Jorhatত ভুগদৈ নদী ভয়ংকৰ ৰূপ একে লেঠাৰে হৈ থকা বৃষ্টিপাতৰ ফলত ফেনে ফুটুকাৰ বাঢ়িছে ভুগদৈ পানী ভুগদৈৰ জলপৃষ্ঠ বৃদ্ধি পোৱা Jorhatৰ উপকণ্ঠ কলমৰা মালৌখা সংযোগী পকী পথটোৰ এটা অংশ বৈপৰে বাহনী পানী উটুৱাইয়ে ইতিমধ্যে পথটোৰে যাতায়াত বন্ধ হৈ পৰাৰ লগতে সমীপৰ বহু অঞ্চল বানত ডুব গৈছে আনহাতে বুধবাৰ নিশা উত্তৰ পশ্চিম Jorhatৰ নামনি গায়নগাঁৱৰ সমীপৰ মালৌখাটো ছিগিছে ভুগদৈ নৈৰ পথাউৰি প্ৰায় তিনি বছৰ পূৰ্বে নামনি গায়নগাঁৱত পথাউৰি ছিগা অংশৰ কিছু নিলগতে এইবাৰ পুনৰ ছিগিল মথাউৰি ছিগাৰ ফলত ভুগদৈ নদীৰ ঢলে বিস্তীৰ্ণ অঞ্চল প্লাবিত কৰিছে বানত ডুব যোৱা অঞ্চলসমূহলৈ ইতিমধ্যে Jorhat জিলা প্ৰশাসনে NDRF SDRFৰ দল প্ৰেৰণ কৰাৰ পিছত ঘটনাস্থলীত উপস্থিত হৈছে উদ্ধাৰকাৰী দল খাদ্য চিকিৎসা সামগ্ৰী প্ৰেৰণ কৰা হৈছে বানজ্যোতিত গাঁওসমূহলৈ আৰু দৃশ্য আমি দেখুৱাইছো ভয়াৱহ দৃশ্য আৰু Jorhatত ভুগদৈ বাহনী পানী উটুৱাই নিছে এজন যুৱকক খবৰ আহিছে গৰমৰ পূজাটুবিৰ সমীপত এই ঘটনা সংঘটিত হৈছে যুৱকজনৰ সন্ধানত ইতিমধ্যে SDRFএ অভিযান আৰম্ভ কৰিছে ভুগদৈ নৈ এই সংহাৰী ৰূপ আমি দেখুৱাইছো কিদৰে বানৰ প্লাবিত হৈছে বিস্তীৰ্ণ অঞ্চল এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হোৱা দেখা গৈছে এয়া Jorhatৰ দৃশ্য Jorhatত ভুগদৈ নৈ এই ভয়াৱহ ৰূপ পানীটো কমাণ্ড বাঢ়ি আছে প্ৰায় সাত বজাৰ পৰা দহ বজাৰ পৰা পানীটো প্ৰায় বেছি উপহাৰ হৈ গ'ল পানীটো উপহাৰ হৈছে তেতিয়া মানে পানীৰ পুং বেছি হৈ গৈছে যেতিয়া তেতিয়া যদি ENDৰ মানুহবিলাকে যদি চৰকাৰী মানুহবিলাক যদি আহিলেহেঁতেন কৰ্মচাৰীবিলাক তেতিয়া ক'লেহেঁতেন যে আমাৰ গাঁৱৰ মানুহ প্ৰায় মেথাক আছেই তেতিয়া বোলে বস্তাত যদি দিলেহেঁতেন যে এইখিনি বস্তা দুটামান দিব লাগে বস্তা দুটামান যদি যদি ৰাখিলেহেঁতেন বা বুৰ্জ এখন মাৰিলেহেঁতেন তেতিয়া যদি এই কামটো নহ'লেহেঁতেন এইটো মাথাউৰি যেতিয়া পানী আহিছিলে পানী অহাৰ লগে লগে মানে আপোনাৰ দুই মিনিট সময়ো নালাগিলে মোৰ ঘৰৰ মানুহ ভিতৰত সোমাই আছিলে মানুহে খালি বাচিবলৈ চাইছোঁ একে খুন্দাই ঘৰ আনি ইয়াত পেলাই নিলে এইডোখৰত চাবলৈ গ'লে মোৰ এইটো ঘৰ দেখাদেখি ওলাই আছে সেইফালে ওচৰতে এটা ঘৰ আছে আৰু এই চাইডে চাইডে বহুত মানুহৰ ঘৰ মানে বিধ্বস্ত কৰি লৈ গুচি গৈছে